প্রিয় শিক্ষার্থী সকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ ই বিদ্যা নামৰ লাৰ্ণিং মেনেজমেণ্ট ছিষ্টেম নামৰ এই ব্যৱস্থাপনালৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই ব্যৱস্থাপনাৰ জৰিয়তে আপোনালোকে চাৰিটা কোৱাড্ৰেণ্টৰ বিষয়ে জানিবলৈ সক্ষম হ'ব, যেনে ইলেক্ট্ৰনিক বিশ্বচাপ্য বা শিকনীয় বিষয়সূচীৰ লগতে শিক্ষণীয় বিভিন্ন বিষয়সূচীত আলোচনা অংশগ্ৰহণৰ সুবিধা, মুখামুখি শিকনৰ সুবিধা, বিভিন্ন পদত্ব কৰ্মৰ সুবিধা আদায় কৰিবলৈ বা পাবলৈ আপোনালোক সক্ষম হ'ব। মই ৰীতিমণি বৰদলৈ আপোনালোকক আজিৰ এই পৰিচয়মূলক অনুষ্ঠানলৈ পুনৰ স্বাগতম জনাই স্নাতক পৰ্যায়ত শিক্ষা বিষয়টি বিশ্ববিদ্যালয়খনে কিদৰে অন্তৰ্ভুক্ত কৰিছে এই পাঠ্য বিষয়ে এটি থুলমূল আভাস দিবলৈ চেষ্টা কৰিছো। বিশ্ববিদ্যালয়খনে শিক্ষা বিষয়টি স্নাতক পৰ্যায়ত এটি ঐচ্ছিক বিষয় হিচাপে অন্তৰ্ভুক্ত কৰিছে। তাৰ লগতে যিসকলে এই বিষয়টি সাধাৰণ বিষয় বা প্ৰধান বা গুৰু বিষয় হিচাপে পঢ়িব খুজিছে তেওঁলোকৰ কাৰণেও এই পাঠ্যক্ৰম প্ৰস্তুত কৰি উলিওৱা হৈছে। যদি আমি বিশেষ উদ্দেশ্যসমূহ চাওঁ, তেতিয়াহ'লে আমি এই পাঠ্য বিষয়ৰ বিশেষ উদ্দেশ্যই হৈছে যিসকলে স্নাতক পৰ্যায়ত শিক্ষা বিষয়টি পঢ়িব খুজিছে তেওঁলোকৰ কাৰণে পঢ়াৰ সুবিধা প্ৰদান কৰা। তাৰ লগতে আমাৰ শিক্ষাৰ্থীসকলে এই পাঠ্যক্ৰমৰ জৰিয়তে শিক্ষিত কৰাৰ লগতে নিজকে শিক্ষিত কৰাৰ লগতে জীৱনৰ প্ৰয়োজনীয় জ্ঞান আৰু কৌশল আয়ত্ত কৰি যাৰ জৰিয়তে যাতে সমাজত এক মৰ্যাদাপূৰ্ণ জীৱন যাপন কৰিব পাৰে, সমাজ ৰাষ্ট্ৰ বা বিশ্বৰ বিকাশমূলক প্ৰক্ৰিয়াত যাতে আমাৰ শিক্ষাৰ্থীসকলে ভৱিষ্যতে অংশগ্ৰহণ কৰিব পাৰে আৰু প্ৰধান বিষয় হিচাপে লৈ শিক্ষা বিষয়টি যাতে গভীৰভাৱে অধ্যয়ন কৰিবলৈ আমাৰ শিক্ষাৰ্থীসকলে সক্ষম হয় সেই উদ্দেশ্যসমূহ আগত ৰাখি এই পাঠ্য বিষয় প্ৰস্তুত কৰি উলিওৱা হৈছে। ইতিমধ্যে মই কৈছো যে যিসকলে সাধাৰণ বিষয় হিচাপে এই পাঠ্য বিষয় পঢ়িব খুজিছে তেওঁলোকে মুঠতে গোটেই স্নাতক পৰ্যায়ৰ ছয়োটা ষান্মাসিকৰ বাবে তেওঁলোকে ছয়খন পাঠ্যক্ৰম পঢ়িব লাগিব, অৰ্থাৎ প্ৰত্যেকটো ষান্মাসিকত তেওঁলোকৰ বাবে একোখনকৈ পাঠ্যক্ৰম থাকিব। প্ৰথম ষান্মাসিকত আমাৰ শিক্ষাৰ্থীসকলে শিক্ষাৰ নীতি আৰু তথ্য নামৰ পাঠ্য বিষয়খন পঢ়াৰ লগতে দ্বিতীয় ষান্মাসিকত তেওঁলোকে যিখন চাইকলজিকেল ফাউণ্ডেশ্যন অব এডুকেশ্যন অৰ্থাৎ শিক্ষা মনোবিজ্ঞান নামৰ পাঠ্যক্ৰমখন তেওঁলোকে পঢ়িব লাগিব। তৃতীয় ষান্মাসিকৰ বাবে তেওঁলোকে শিক্ষাৰ সমাজশাস্ত্ৰ নামৰ পাঠ্যক্ৰমখন পঢ়াৰ লগতে চতুৰ্থ ষান্মাসিকত মুক্ত দূৰৱৰ্তী শিক্ষাৰ বিষয়ে এটি পাঠ্যক্ৰম পঢ়িবলৈ পাব। পঞ্চম ষান্মাসিকত প্ৰাক স্বাধীনতাৰ কালত ভাৰতবৰ্ষৰ শিক্ষাৰ ইতিহাস নামৰ পাঠ্যক্ৰমখন পঢ়াৰ লগতে শেষৰ ষান্মাসিক অৰ্থাৎ ষষ্ঠ ষান্মাসিকত তেওঁলোকে স্বাধীনোত্তৰ কালত ভাৰতবৰ্ষৰ শিক্ষাৰ ইতিহাস নামৰ অন্য এখন পাঠ্যক্ৰম তেওঁলোকে পঢ়িবলৈ পাব আৰু এই প্ৰত্যেকখন পাঠ্যক্ৰমৰ বিপৰীতে 4 ক্ৰেডিটকৈ থাকিব। যিসকল শিক্ষাৰ্থীয়ে এই স্নাতক পৰ্যায়ত তেওঁলোকে শিক্ষা বিষয়টো গুৰু অৰ্থাৎ প্ৰধান বিষয় হিচাপে পঢ়িব খুজিছে তেওঁলোকে মুঠতে এই 6টা ষান্মাসিকত 14খন পাঠ্যক্ৰম পঢ়িব লাগিব আৰু এই যি মেজৰ বা গুৰু বিষয় হিচাপে লৈ পাঠ্যক্ৰম পঢ়িব তেওঁলোকে তৃতীয় ষান্মাসিকৰ পৰা এই ব্যৱস্থা তেওঁলোকে ল'ব পাৰিব, এই সুবিধা তেওঁলোকে ল'ব পাৰিব। আৰু লগত যদিহে তেওঁলোকে প্ৰথম ষান্মাসিক আৰু দ্বিতীয় ষান্মাসিকত তেওঁলোকে শিক্ষা বিষয়টি ঐচ্ছিক বিষয় হিচাপে লৈছিলে আৰু তেওঁলোকে তৃতীয় ষান্মাসিকৰ পৰা তেওঁলোকে সেই এডুকেশ্যন ছাবজেক্টটো তেওঁলোকে প্ৰধান বিষয় হিচাপে তেওঁলোকে ল'ব পাৰিব। আৰু তেওঁলোকৰ বাবে ইতিমধ্যে কৈছো 14খন তেওঁলোকৰ পাঠ্যক্ৰম থাকিব আৰু তেওঁলোকে প্ৰথম আৰু দ্বিতীয়ত যি ঐচ্ছিক বিষয় হিচাপে শিক্ষা বিষয়ৰ পাঠ্যক্ৰম আছিলে সেইখিনি পঢ়াৰ লগতে তৃতীয় ষান্মাসিকত তেওঁলোকে যি সমাজশাস্ত্ৰ পঢ়াৰ লগতে ভাৰতীয় শিক্ষা ব্যৱস্থাৰ কিছু নিৰ্বাচিত বিষয় নামৰ পাঠ্যক্ৰম পঢ়িব লাগিব। চতুৰ্থ ষান্মাসিকত তেওঁলোকে দূৰৱৰ্তী শিক্ষা পাঠ্যক্ৰম পঢ়াৰ লগতে তেওঁলোকে শৈক্ষিক প্ৰযুক্তিবিদ্যা নামৰ অন্য এখন পাঠ্যক্ৰম তেওঁলোকে পঢ়িব লাগিব। পঞ্চম ষান্মাসিকত তেওঁলোকে
পাক স্বাধীনতাৰ কালত ভাৰতবৰ্ষৰ ইতিহাস নামৰ পাঠ্যক্ৰম পঢ়াৰ লগতে মেজৰ হিচাপে লোৱা শিক্ষাৰ্থীসকলে অন্য তিনিখন পাঠ্যক্ৰম পঢ়িব লাগিব, যেনে শৈক্ষিক পৰিমাপন আৰু পৰিসংখ্যা বিজ্ঞান, শিক্ষা অৰ্থনীতি আৰু শৈক্ষিক ব্যৱস্থাপনা অৰ্থাৎ এডুকেশ্যনেল মেনেজমেণ্ট নামৰ অন্য তিনিখন পাঠ্যক্ৰম তেওঁলোকে পঢ়িব লাগিব। আৰু একেবাৰে শেষৰ ষাণ্মাসিকত অৰ্থাৎ ষষ্ঠ ষাণ্মাসিকত স্বাধীনতাৰ কালত ভাৰতবৰ্ষৰ শিক্ষাৰ ইতিহাস নামৰ পাঠ্যক্ৰম পঢ়াৰ লগতে অন্য যেনে পৰিৱেশ শিক্ষা, জনসংখ্যা শিক্ষা আৰু মনোবৈজ্ঞানিক অভিজ্ঞতা নামৰ অন্য তিনিখন পাঠ্যক্ৰম আমাৰ প্ৰধান বিষয় হিচাপে লোৱা শিক্ষাৰ্থীসকলে এই পাঠ্যক্ৰম তিনিখনো পঢ়িব লাগিব। আৰু এই পাঠ্যক্ৰমসমূহত প্ৰত্যেকখন পাঠ্যক্ৰমৰ বিপৰীতে 4 ক্ৰেডিটকৈ থাকিব। লাৰ্ণিং এই মেনেজমেণ্ট ছিষ্টেমৰ যদি আমি অন্য কিছুমান সুবিধা চাওঁ, তেতিয়াহ'লে আমি দেখা পাওঁ যে আমাৰ শিক্ষাৰ্থীসকলে এই ব্যৱস্থাপনাৰ জৰিয়তে তেওঁলোকে স্বমূল্যায়ন কৰিব পাৰিব, কাৰণ তেওঁলোকৰ কাৰণে এছাইনমেণ্ট বা কুইজেজৰ যি ব্যৱস্থা কৰা হৈছে, শিক্ষকসকলৰ সৈতে তেওঁলোকে প্ৰত্যক্ষ যোগাযোগত আহিব পাৰিব, নিজৰ সহশিক্ষাৰ্থীসকলৰ লগত তেওঁলোকে শিকনীয় বিষয়সূচী মনৰ ভাৱ আদান প্ৰদান কৰিব পাৰিব, শিকনীয় বিষয়সূচীৰ উপৰি তেওঁলোকে বিভিন্ন শৈক্ষিক সম্পদসমূহৰ বিষয়েও এই ব্যৱস্থাপনাৰ জৰিয়তে জানিবলৈ পাৰিব। সেয়েহে আহকচোন শিকনীয় এই বিষয়সূচীসমূহ পঢ়ন, পুনৰ বিশ্লেষণ, উদ্ঘাটন আদিৰ জৰিয়তে নিজকে এই ব্যৱস্থাৰ জৰিয়তে স্বশিক্ষণ শিক্ষাৰ্থীলৈ প্ৰকৃত ৰূপত প্ৰতিষ্ঠা কৰাৰ লগতে এই ব্যৱস্থাপনাৰ বিভিন্ন বিষয়সূচীত অংশগ্ৰহণ কৰি নতুন নতুন তথ্যৰে নিজকে সমৃদ্ধ কৰোঁ।